নমস্কাৰ অসম 30 ব্লগছৰ আন এটা সিৰিজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি হপৰিয়াল ওলাইছো অৰুণাচল টাৱাং বোলা জেগাটো কালে যাবলৈ। এটা বিশেষ কাৰণত আমি যাব লগা হৈছে যে টাৱাংত আপোনাৰ এটা বাৰ্ষিক মহোৎসৱ আয়োজন কৰে 8-9-10 নৱেম্বৰ। এই বছৰ তাকে চাবলৈ আমি হপৰিয়াল ওলাইছো। মোৰ লগত মোৰ মিছেছ, মোৰ ছোৱালী আৰু মোৰ বাদাইল যাব। আজি তাৰিখ হ'ল 6 তাৰিখ। আমি আজি আমাৰ ফাৰ্ষ্ট ষ্টপেজ হ'ব বমডিলা। আমি নাইট জাৰ্ণি কৰিম, সেইকাৰণে এতিয়া 4টা বজাত ওলাইছোঁ ইভিনিং। আমি এতিয়া লখিমপুৰ হৈ কিনি প্ৰথম মোৰ বাদাইল উঠাম, তাৰপিছত আমি আগুৱাই গৈ ৰাতিপুৱা 6-7টা বজাত বমডিলাত আমি ষ্টে কৰিম আৰু গোটেই দিনটো বমডিলাত থাকি পিছদিনাখন ৰাতিপুৱাই আমি 8 তাৰিখে আমি গৈ টাৱাং পামগৈ। এই জাৰ্ণিটোত বহু বস্তু দেখাম আপোনালোকক, কেলেকি টাৱাং বা অৰুণাচলৰ যিকোনো জেগা আপোনালোক চাবলৈ গ'লে এনেই পাহাৰখিনি চাইতো লাভ নাই। সেইকাৰণে কিবা এটা স্পেচিয়েল মোমেণ্ট হ'লে তেওঁলোকৰ কালচাৰটো চাব পৰা যায়। যেনেকৈ তেওঁলোকৰ বাৰ্ষিক যিবিলাক মহোৎসৱ থাকে, যেনেকৈ টাৱাং ফেষ্টিভেল, এতিয়া টাৱাং ফেষ্টিভেলত আপোনালোকে বহু কথা জানিব পাব সেই জেগাটোৰ বিষয়ে আৰু তেওঁলোকৰ কালচাৰ, তেওঁলোকৰ খান পান, বিভিন্ন বস্তু আপোনালোকক আমি দেখাবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'খিনি চাই যাব, ছিৰিজ বনাম, 1-2-3টামান এপিছ'ড হ'ব। যিমানখিনি পাব সঁহাৰি জনাব আৰু আশা কৰিলোঁ ভিডিঅ'খিনি চাই ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। এতিয়া ডাইৰেক্টলি আমি দেখাম আমাৰ মটৰ ব্লগিঙত, বাকীখিনি কথা কৈ গৈ থাকিম, আপোনালোককো জনাই গৈ থাকিম, ৰাস্তা পদূলি দেখাম কেনেকুৱা, গোটেইখিনি ইনফৰ্মেটিভ হ'ব, ইনফৰ্মেশ্যনখিনি দি যাম যাতে আপোনালোক গোটেইখিনিয়ে যোনে যাব বিচাৰে তালৈ গ'লে কোনো অসুবিধাৰ সন্মুখীন নহয়, আমাৰ ভিডিঅ'খিনি চাই ভাল পাব। সেইকাৰণে গৈ থাকোঁ ব'লক, চি ইউ। দুলীয়াজানৰ পৰা ওলাই আহি আমি এতিয়া টেঙাখাত পাৰ হৈ আহিছোঁ। এতিয়া নেক্সট আমি বগীবিল পাম। বগীবিলৰ পিছত 180 কিলোমিটাৰ ট্ৰেভেল কৰিব লাগিব। এতিয়া তাত গৈ কিনি মোৰ ইনলজৰ ঘৰত ৰেষ্ট ল'ম 1-2 ঘণ্টা, তাৰপৰা ব্ৰাদাৰ ইনল আহি পাব, তেওঁৰ লগত ৰাতি জাৰ্ণি কৰিম। তাৰপৰা ৰাতি জাৰ্ণিটো ইমান বিশেষ দেখাব লগা নাই, ভিডিঅ'বিলাক বহুত লম্বা হৈ যায়, সেইকাৰণে যিখিনি দেখাম কাইলৈ মৰ্ণিঙৰ পৰা ষ্টাৰ্ট কৰিম। এতিয়া ব'লকচোন গৈ থাকোঁ, গধূলি গধূলি হৈছে, ৰাতি 7টামান বজাত লখিমপুৰ পামগৈ বুলি আশা কৰিছোঁ। পাই ভাত পানী খাই ৰেষ্ট লৈ বাকী জাৰ্ণিটো পৰা জনাই যাম আপোনালোকক। গুড মৰ্ণিং ফ্ৰম বমডিলা। কালি আবেলি আমি দুলীয়াজানৰ পৰা ওলালোঁ 4টা বজাত। লখিমপুৰ 180 কিলোমিটাৰ ট্ৰেভেল কৰি আহি তাত অলপ দেৰি ৰেষ্ট লৈ মোৰ ব্ৰাদাৰ ইন লক তাৰপৰা পিক আপ কৰি আমি এতিয়া 4টা বজাত 4:30ত আমি বমডিলা পালোঁহে। লখিমপুৰৰ পৰা বমডিলালৈ দূৰত্ব আপোনাৰ 341 কিলোমিটাৰ এপ্ৰক্সিমেটলি। ইয়াত আহি যথেষ্ট ঠাণ্ডা অনুভৱ হৈছে আৰু
মৰ্নিং টেম্পাৰেচাৰ এৰাউণ্ড 6-5 সেনেকুৱা ডিগ্ৰী আছিলে। ফটাফট আমি হোমষ্টে যিটো বুক কৰি থোৱা আছিলে তাৰ অনাৰৰ ওচৰলৈ আহিলোঁ, জগালোঁ তেওঁলোকক আৰু ৰুম চুম তেওঁলোকে দেখাই দিলে আৰু এগুমতি আমি মাৰিলোঁ 5টা বা এতিয়া মই 7:30 উঠিলোঁ আৰু বাকীবিলাক সব শুয়ে আছে। বতৰটো ইমান ধুনীয়া, অকণমান ৰ'দ দিছে, ধুনীয়া ধুনীয়া বতাহ আৰু মাজে মাজে ডাৱৰো আহে। বহুত ধুনীয়া এটা পাহাৰীয়া পৰিৱেশ আৰু ভাল লাগিব। আপোনালোকক হোমষ্টেটো টুৰ কৰাওঁ, হোমষ্টেটোনো কোন জেগাত আছে তাৰ অনাৰক পালে লগ কৰাম। এইটো হোমষ্টে আমি 1800 টকাত আমাক এৰাতি দিছে। বাকী ডিটেইলছখিনি মই ডেছক্ৰিপশ্যনত দি দিম, এখন ক'ত আছে, অনাৰৰ নাম্বাৰ, এভৰিথিং আপোনালোকক মই শ্বেয়াৰ কৰিম। আজি ইয়াতে ষ্টে কৰিম, নাইট ষ্টে কৰিম। কাইলৈ মৰ্ণিং আৰ্লি মৰ্ণিং 5টা-6টা বজাত আমি টাৱাঙলৈ ওলাই যাম আৰু বাকীখিনি গৈ থাকোঁতে আপোনালোকক চবকে দেখাম টাৱাঙৰ কেনেকুৱা ৰাস্তা, ৰোড কণ্ডিশ্যন। ৰাতিটোতো মই গমেই নাপালোঁ লখিমপুৰৰ পৰা ইয়ালৈকে, মই ভাইটিয়ে গাড়ী চলালে আৰু মই মোক শুবলৈ এটা মোকা দিলে, সেইকাৰণে তেওঁলোকক এতিয়া মই ৰেষ্ট ল'বলৈ দিছোঁ। মই তেওঁলোকৰ কাৰণে ব্ৰেকফাষ্ট চেকফাষ্ট এৰেঞ্জমেণ্ট কৰোঁ। ধুনীয়া পৰিৱেশ দেখি মই ফ্ৰেছ ফ্ৰেছ হৈ ভাবিলোঁ আপোনালোকক অকণমান ৱাক এৰাউণ্ড কৰাওঁ, যি জেগাত আছোঁ, আমি গাড়ী কোন জেগাত থৈছোঁ সেইখিনিকে দেখাওঁ। বলকচোন কাট। এই দেখিছে আমি গাড়ী এটা পাহাৰীয়া ঢালানত থৈছোঁ আৰু এটা আপোনালোকক দেখাওঁ। এবাৰ আমাৰ পাঞ্চখনত আমাৰ চেনেলৰ নামটো ষ্টিকাৰ লগাই দিলোঁ, আছাম 30 ব্লগছ এক্সপ্ল'ৰ দা আনচিন, দুই চাইডে লগাইছোঁ, এইটো চাইডেও লগাই দিলোঁ। এতিয়া হোমষ্টেটো দেখাওঁ আপোনালোকক। এইটো হোমষ্টে আপোনাৰ পোষ্টাৰ, টেন্স হোমষ্টে। তললৈ নামি যাব লাগে চিৰি দি। বহুত ধুনীয়া সৰু সৰু অৰুণাচলী বাঁহ, গোটেই ঘৰটো ঘেৰি আছে, যথেষ্ট ঠাণ্ডা। আপোনালোকৰ এণ্ট্ৰেঞ্চ বন্ধ কৰি লওঁ মই। এইটোৱে হ'ল অল্ড মডেলৰ হয়, বাটাম দিয়া ঘৰ বুলি কয়, কাঠৰে দি গোটেই ফ্ল'ৰিংটো দেখিছোঁ মই। ঠাণ্ডা নেপাবৰ কাৰণে কাঠৰ ঘৰ বনায়। এইবিলাক তেওঁলোকৰ বাগিচা ফুল। আমাক এইটো প্ৰথম ৰুম আমি বুক কৰিছিলোঁ, এইটো এটা হাত টাইপৰ, এইটো দাম 2500 বুলি ক'লে। আমি যিহেতু অকল নাইট ষ্টেটোহে কৰিম সেইকাৰণে এইটো নলোৱাটোৱে প্ৰিফাৰ কৰিলোঁ। অনাৰ ঘৰ এই তলতে আছে। এতিয়া দেখাওঁ আমাৰ ৰুমটো, ধুনীয়া ঠাণ্ডা পৰিৱেশ। চিৰিটি উঠি গৈ আপোনালোক তিনিটামান ৰুম আছে, এইটো এওঁলোকৰ মেইন মানে ডাইনিং হল টাইপৰ, চবৰে কমত এইটো এটা ৰুম। এতিয়ালৈকে ইয়াত কোনো অহা নাই, ধুনীয়া ৰুমবিলাক। আমাৰ ৰুম আন্ধাৰ হৈ আছে,
লাইটটো জ্বলাই দিওঁ অলপ। মই হিটাৰটো বেলেগ এটা ৰুমৰ পৰা লৈ আহিলোঁ। আমাৰ এজন ইয়াত মই হ'লোঁ এতিয়া বৰ্তমান, বাকী গোটেইকেইজন অৱস্থা বেয়া হৈ আছে, কাপোৰ কানি য'তে ত'তে পৰি আছে। এফালেও এটা ৰুম আছে, চাগে মানুহ আছে, এইটো হোমষ্টে পৰা বাহিৰৰ ভিউটো। এইটো এওঁলোকৰ ৱাশ্বৰুম এৰিয়া, দুটাকৈ ৱাশ্বৰুম আছে। পানী বহুত ঠাণ্ডা, চব চাইডে পাহাৰেই আছে। চাওকচোন বাৰু কিমান ধুনীয়া লাগিছে বতাহে দি, যেতিয়া তেওঁলোকৰ এই কালচাৰেল ফ্লেগখিনি উৰি আছে, ইমান ধুনীয়া লাগিছে। বহুত ওপৰলৈকে ঘৰ আছে, এইটোৱেই ফাৰ্ষ্ট ফ্ল'ৰটো, ভাল লাগিব। এতিয়া আমি উঠিম আৰু বোমডিলা চাইট চিন কৰাম আপোনালোকক, বাকী ভিডিঅ'ত চাই থাকিব। এনজো হোমষ্টেৰ পৰা ওলাই আমি ফ্ৰেছ চ্ৰেছ হৈ ব্ৰেকফাষ্ট কৰি ওলাই আহিছোঁ জি আৰ এল মনেষ্ট্ৰী বুলি, ওচৰতে ৱাকিং ডিষ্টেঞ্চ, এয়া মেইন গেট জি আৰ এল মনেষ্ট্ৰী। আজি ইয়াত কিবা প্ৰাৰ্থনা হৈ আছে, তাকে আমি চাবলৈ আহিলোঁ। আপোনালোকক দেখাওঁ ইয়াৰ ভিতৰৰ পৰিৱেশ কেনেকুৱা, এইখন মেইন গেটেদি সোমাই চাই যাওঁ কি কি আছে ভিতৰত। उनका द्वारा ये इस्टाब्लिश हुआ, और यहाँ में हम लोग लामा बिच्छू 200 ज़्यादा है, 200 समथिंग। तो हम लोग यहाँ ये बौद्ध धर्म का ही बारे में नहीं, बल्कि हम लोग ये जो का मॉडर्न एजुकेशन है उसका भी साथ में पढ़ाई करते हैं। जैसे यहाँ में हम लोग सेकेंडरी लेवल तक का यहाँ कोर्स करते हैं, जो सिलेबस जो है ये NCERT का ही है। उतना ही फ़र्क है कि हम लोग ये बोर्ड फेस नहीं करते। तो मॉडर्न एजुकेशन हम लोग अप टू क्लास 10 तक है, मॉडर्न एजुकेशन जो ये सेकेंडरी लेवल में। तो साथ में हम लोग ये बुद्धिस्ट फिलोसॉफी भी यहाँ, जैसे बड़ा यूनिवर्सिटी या इंस्टीट्यूशन में होता है, यहाँ भी सेम होता है। तो यहाँ में हम लोग का मेनली आपको फंक्शन बोलेगा तो अभी जो प्रेजेंटली हो रहा है वो तोरगिया एनुअल तोरगिया, जो इस बार का 17 का बोंदला तोरगिया, तो अभी शुरू हो गया है। उसका 11 तारीख से जो हम लोग का मेन फंक्शन जो स्पिरिचुअल केक को बर्न करना, उसके बाद जो हम लोग ये ना अपना जो कल्चर का और ये ट्रेडिशन जो डांस होता है वो सब 11 तारीख से होगा। फिर 11, 12, 13, 14 करके 4 दिन का फंक्शन है मेनली। तो वैसे पूजा तो उस दिन से ही शुरू हुआ है। तो ये मोनास्ट्री जो
हम लोग मेन मकसद ये है कि गुरुजी का हम लोग अपना धर्म और साथ में जो हम लोग का कल्चर एंड ट्रेडिशन को प्रिजर्व करना और उसको हम लोग किस तरह मतलब बनाए रखेगा उसके लिए बनाया हुआ है। और अभी यहाँ में जब ये हम लोग का स्कूल में क्लास 10 तक है तो 8 में जो टॉपर करेगा बुद्धिस्ट फिलोसफी में तो वो जो यहाँ से चुन करके मतलब हम लोग फर्दर एजुकेशन के लिए वो साउथ में भेजते हैं उसको ताकि वो बात को वहाँ से कोर्स कंप्लीट करके यहाँ में जो हम लोग का मोनेस्ट्री का जो काम काज है उसको संभाले। तो अभी तक हम लोग का 7 या 8 लड़का नीचे गया हुआ है यहाँ से तो हर साल इस पर भी एक जाएंगे अभी एनुअल एग्जाम के बाद। ये मोनेस्ट्री कितने कितना एज हो गया है जी? एक्चुअली तो ये मोनेस्ट्री पहले जो टिबेट में जब होता था वो समय में ये छोना मतलब एक जगह है टिबेट का तो गोंजे गार्डन रापकिलिंग मोनेस्ट्री का है तो इसको छोना गोंजे गार्डन रापकिलिंग छोना गोनपा के नाम से जानते तो वो जो टिबेट के एक छोना में हुआ करता था। तो बाद को ये टिबेट को चाइना ने जब अपना कब्जा लिया तब हम लोग ये इंडिया में जब बनाया तो हम लोग का ये जो अभी हम पहले गुरुजी दिखाया था यही से मैंने स्टार्टिंग टीजी रिमोचे उसका जो ट्वेल्थ है उन्होंने निर्माण किया था ये इसका जो नीचे में है छोटा मोनेस्ट्री। तो उसके बाद फिर इसको ये बड़ा बना के मतलब इंस्टीट्यूशन जो संस्था को हम लोग अच्छी तरह से डेवलपमेंट को देखते हुए तो वहाँ से हम लोग यहाँ में न्यू बिल्डिंग कंस्ट्रक्शन किया। तो अभी ये लगभग आपको 30 साल के आसपास हो सकता है हमको एग्जैक्ट मालूम नहीं है ऐसा है। तो ये एक्चुअली मोनेस्ट्री जो टिबेट का ही है तो टिबेट से होके इधर हम लोग ये इंडिया में फिर इसको रिनोवेशन टाइप का करके जो हम लोग किया हुआ है। थैंक यू सो मच आपके बारे में जाना और आपके मोनेस्ट्री के बारे में जाना और विश यू ऑल सक्सेस जितना भी है आपके ये फिलोसोफर्स है उनको अच्छा शिक्षा मिले यहाँ में। थैंक यू सो मच। গম্পা ঘুরি আহি আমি এখন এটো এটা বিজেপি অফিস তার সাথে আমি চাহ কাপ আর বড় ধুনিয়াকে মোমো দিছে মোমো খাইছো আমি গোটেকিটা খাই ইয়ার পিছত আমি মার্কেট ঘুরবলে যাম তাকে চাও কে অরুণাচল মোমো বড় ধুনিয়া কেনকা লাগিছে খাই Oh, dude.